ৰুবুল আৰু ৰুলিয়ে গধূলা পঢ়া টেবুলত বহি পঢ়ি আছে। সিহঁতে হঠাতে বাহিৰত বতাহৰ সোঁ সোঁ শব্দ এটা শুনিলে। তাৰপিছত ঘৰৰ লাইটবোৰ ঘুমাই থাকে। মাকে ভিতৰৰ পৰা হাতত চাৰ্জেবল লাইটটো জ্বলাই লৈ সিহঁতৰ পঢ়া টেবুলৰ ওপৰত থলে। হুৰ হুৰাই বাহিৰত বতাহ বৰষুণ আহিল। ৰুবুল আৰু ৰুলি চকুমুখত ভয়ৰ ভাৱ ফুটি উঠিল। মাকে সিহঁতক অভয় দি ক'লে, তহঁতে ভয় নকৰিবি, ফাগুন মাহৰ পৰা বতাহৰ আৰম্ভণি হয়, ভালেই হ'ল, ৰাস্তাৰ ধূলিবোৰ বৰষুণ জাকত নোহোৱা হ'ল। তেনেতে বাহিৰত ধমহ কৰে প্ৰকাণ্ড শব্দ এটা হ'ল। বাপেকে হাতত টৰ্চ লাইটটো লৈ বাহিৰত চাবলৈ গ'ল। গৈ দেখিলে সিহঁতৰ বাৰীৰ এডাল ওখ তামোল গছ বতাহত ভাঙি পৰিছে। কিছু সময়ৰ পিছত বতাহ বৰষুণ নোহোৱা হ'ল, কাৰেণ্ট আহিল, ঘৰৰ লাইটবোৰ জ্বলিল। ৰুবুল আৰু ৰুলিয়ে কিতাপ বহি মেলি লৈ পঢ়িবলৈ লাগে। ৰুলিয়ে ইংৰাজী গ্ৰামাৰ কিতাপখন উলিয়াই লৈ দেউতাকক ক'লে, দেউতা, এই ৱৰ্ড মানে কি ভালকৈ বুজাই দিয়াচোন। বাপেকে ৰুবুল আৰু ৰুলি দুয়োটাৰে মাজত বহি লৈ ইংৰাজী ব্যাকৰণৰ ৱৰ্ড কাক কয় অৰ্থাৎ শব্দ কাক কয় বুজাবলৈ ধৰিলে। বাপেকে ক'লে, অলপ সময় আগেয়ে ধুমুহাত তামোল গছজোপা ভাঙি ধমহ কৰে মাটিত পৰিল, শব্দটো তহঁতে নিশ্চয় শুনিছ। ৰুলিয়ে ক'লে, শুনিছো দেউতা। ৰুবুলে ক'লে, দেউতা মই শুনিছোঁ। সিহঁতৰ দেউতাকে পুনৰ আৰম্ভ কৰিলে, আমি ধমহ কৰি যিটো শব্দ শুনিছিলোঁ সেইটো আচলতে ইংৰাজীত চাউণ্ড বুলি কয়, চাউণ্ড অৰ্থাৎ ধ্বনি। চাউণ্ডটো কি আছিল? ধমহ কৰে, ধমহ, অসমীয়াত চাউণ্ডক ধ্বনি বুলি কোৱা হয়। কথা হ'ল, তামোল গছজোপা বাগৰি পৰা ধমহ শব্দটো, ধ দন্তীয়া ধ মহ শব্দটো যেতিয়া আমি মুখেৰে ক'ম বা আখৰে লিখিম তেতিয়া তাক শব্দ বুলি কোৱা হয়। শব্দ আৰু ইংৰাজীত ৱৰ্ড বুলি কয়। শুন, আমি আমাৰ নিজৰ মাতৃভাষাৰ যোগেদি যেতিয়া কথাবোৰ শিকি লওঁ তেতিয়া বুজিবলৈ সহজ হয়। এতিয়া কওঁ, শুন, শব্দ বা ৱৰ্ড কাক বোলা হয়? তহঁতে নিশ্চয় জান, এটা ভাষা বা লেংগুৱেজ কিছুমান শব্দৰ সমষ্টি, অৰ্থাৎ ভাষা এটা ক'বলৈ যাওঁতে আমি সেই ভাষাৰ শব্দ ব্যৱহাৰ কৰি কথা কওঁ নাইবা লিখোঁ। ইংৰাজীত ক'বৰ হ'লে আমি ক'ব পাৰোঁ, ৱৰ্ডছ আৰ দ্য ইউনিটছ অৱ এ লেংগুৱেজ, অৰ্থাৎ শব্দবোৰ একোটা লেংগুৱেজ বা ভাষাৰ গোট। এই কথাখিনি মই তহঁতে বুজিবৰ বাবে ক'লোঁ। কিন্তু শব্দ বা ৱৰ্ড কাক কয় বুলি প্ৰশ্ন সুধিলে তহঁতে ইয়াৰ সূত্ৰ অৰ্থাৎ ডেফিনেশ্যনটো লিখিব লাগিব। এইদৰে, এটা বা তাতোকৈ বেছি লেটাৰ অৰ্থাৎ বৰ্ণ বা আখৰ লগ হৈ অৰ্থ প্ৰকাশ কৰিলে তাক ইংৰাজীত ৱৰ্ড আৰু অসমীয়াত শব্দ বোলে। এ ৱৰ্ড ইজ এ লেটাৰ অৰ গ্ৰুপ অৱ লেটাৰ্ছ ডেট হেজ মিনিং হুৱেন স্পকেন অৰ ৰিটেন। যেনে ইংৰাজীত বয়, বি অ' ৱাই বয় অৰ্থাৎ অৰ্থ ল'ৰা, চি এ টি কেট মেকুৰী, আই মই। ঠিক এইধৰণে অসমীয়াত যদি আমি উদাহৰণ দিওঁ শব্দৰ, তেতিয়া আমি পাম যে ল অৰ্থাৎ এটা আখৰ, এটা আখৰত এটা শব্দ হ'ব পাৰে, অৰ্থটো হ'ল যে ৰুবলৈ কোৱা হৈছে, যা অৰ্থাৎ যাবলৈ কোৱা হৈছে, এইধৰণে। গতিকে এটা শব্দও শব্দও হ'ব পাৰে এটা আখৰৰ দ্বাৰা। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে শব্দ কাক কয় সহজে মনত ৰাখিলা, এই কবিতা ফাঁকি অৰ্থাৎ ৰাইম মনত ৰাখিব পৰা যাতে তোমালোকৰ কথাবোৰ মনত ৰয়। হয় যদি এটা বা অধিক আখৰ অৰ্থ বুজালে হয় শব্দ ব্যাকৰণৰ, মই আকৌ কৈছোঁ, হয় যদি এটা বা অধিক আখৰ অৰ্থ বুজালে হয় শব্দ ব্যাকৰণৰ। এতিয়া তোমালোকে শব্দৰ বিষয়ে
মোটামুটি এটা ধারণা কৰিব পাৰিলা।